আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবুকো তাজি সোণহেৰাই জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই যদি ৰয় আকাশৰে কোণতে গানটো শুনি কেনেকুৱা পালে? ভালেই লাগিছে। মইতো সি বেয়া গায় বুলি কেতিয়াও নাভাবোঁ, কিন্তু দেউতাকেহে তাক সৰুৰে পৰা ইঞ্জিনিয়াৰ হোৱাটো বিচাৰিছিল। গতিকে মোৰ ভাল লগা বেয়া লগা কোনো কথাই নাই। আচলতে তুমি চাহকাপ গৰম কৰিবলৈ জুই ব্যৱহাৰ নকৰা হ'লেও হ'লহেঁতেন। মানে মানে ই সৌৰ শক্তিৰে গৰম কৰি ল'ব পাৰে নহয়? মানে কথাবোৰ বৰ ধেমালি কৰি কয়। তোৰতো কথাবোৰ আপত্তিজনক যেনেই লাগিছে। কি যে কথাবোৰ কোৱা নহয় মা, তহঁতে কলেজলৈ পঢ়িবলৈ নাজানে। তুমিনো বাৰু মোক সন্দেহ কৰিব লাগেনে? তোৰ কাৰণে জেং কৰিছো, তই ফচাই দিলি। বছৰ আগত যদি কলি মই নকলে মায়েতো ক'বই। সেইটো মেটাৰ মই মেনেজ কৰিম। দেউতা আহিলা? আজি ইমান দেৰি কৰিলা যে। বাপে এটা মেচিন হে। তোমাৰ গা বেয়া নেকি দেউতা? নে তোমাক কোনোবাই কিবা কৈছে? তোমালোকৰ অফিচৰ মানুহবিলাকে তোমাক খুব কামত লগায়, যেন সিহঁতৰ বাপেকৰহে কৈ আছে। আৰে মানুহৰতো সুখ শান্তি বোলা এটা বস্তু আছে। চব তহঁতৰ কাৰণে, চব তহঁতৰ কাৰণে ইমান অশান্তিৰ মাজতো কাম কৰি আছো। আমাৰ কাৰণে তোমাক কোনোবাই কিবা কৈছে? মই ক'ৰবাত কাজিয়া লগা বুলি কৈছে ন? বিশ্বাস কৰা দেউতা, মোক কাজিয়া কৰি একদম ভাল নাপাওঁ। এই অলপ মনে মন থাকিবিনে? তহঁতৰ দায়িত্বখিনি নথকা হ'লে এই ঘোচ খাবলৈ খাপ পিটি থকা ইঞ্জিনিয়াৰকেইটাক কি দুখন গালত দুটা কান্তলীয়া চৰ্দি চাকৰি এৰি গুচি আহিলোহেঁতেন। তাৰমানে কেচ বেলেগ। কি বেলেগ? কি বেলেগ দেখিলি? আজি অফিচত এটাই মোৰ লগত তৰ্ক কৰিছে। গোটেসোপা ফাইল উলিয়াই মই শুদ্ধ বুলি প্ৰমাণ কৰি দিছোঁ, তাৰপিছতো সি মোক গালি পাৰে। কিয় দিম মই? এটা সোধাই নিদিলা কিয়? ৰচোন থাপ লাগে তোক। এই অকণমান ছোৱালী থাকে থাকিব নোৱাৰ? হে তই কি কৰি আছো ইয়াত? আচ্ছা ময়ো বাৰু প্ৰেমত পৰিব পাৰিম নেকি? সবটো ঠিকে আছে। চাওঁ চাওঁ আকৌ এবাৰ কচোন এনেকৈ। কি কিয়? তোৰ মুখত এই ভাৱটো আগতে দেখা নাই, কিবা লাজ লাজ ভাৱ যে। লাজটো কি তোৰ ব্যক্তিগত সম্পত্তি নেকি? মোৰ কি লাজ লাগিব নোৱাৰে? সেইটোৱেতো মই আচৰিত হৈছো। তোৰ মুখত এই ভাৱটো দেখিছো যেতিয়া কিবা এটাতো ৰহস্য থাকিবই লাগিব। আৰু সেইদিনা বিয়াৰ কথাও উলিয়ালি। অঁ মই বিয়া হ'ম বুলি ভাবিছো। হ'ল সঁচা? কোন কালৈ? তোক কেলৈ আৰু ৰচোন? বায়েৰক তই পাৰ্চনেল কথা সুধিবলৈ সাহস ক'ত পালি? আৰে মোৰ ভিনদেউটো কোন হ'ব, কোন
তোৰ বৰশীত পৰিল সেইটো মই ভনীয়েক হিচাপে তোৰ জানিবই লাগিব ন? হেই, মই কি কোনোবা মক্কেলে টোপ গিলিব বুলি বৰশী পাতি লৈ থকা বুলি ভাবিছ নেকি? তেন্তে তই কাৰোবাৰ বৰশীত পৰিলি? আৰে মই নহয়। কিবা সমস্যা হৈছে বোলা? আচৰিত, কাৰোবাক ভাল পাম বুলি ভাবিলে মনটো বৰ উখল মাখল লাগি থাকে দেই। আপোনাক হেল্প কৰিব পাই ভাল লাগিল, আকৌ লগ পাম, বাই। প্ৰকাশ, মই বাৰু প্ৰেমত পৰিলো নেকি? এই কি হ'ল হা? মোৰ দেৰি হৈছে, অফিচৰ সময় হ'লে মই কিন্তু গুচি যাম। এক মিনিট আৰু দেউতা, এয়া হ'লেই। অমা, বাকীখিনি লৈ আহচোন। এয়া নিছো। ই গাখীৰটো এতিয়াহে আহিছে। কি, এতিয়া গাখীৰ লৈ আহিছে? সি তাক কৈ দিবি তাৰ যদি অসুবিধা আছে আজিৰ পৰা দিব নালাগে গাখীৰ। শ্ৰাম, ৰ'বাচোন, মানুহটো ইমান বেয়া নহয় নহয়, আজি কিবা সমস্যা হ'ল চাগে। ৰ'বা, মই গাখীৰখিনি লৈ আহোঁ। আধলি খাহি, তোমালোকেও নো কি কৰি থাকাহে? ৰ'বচোন, তাই আকৌ আজি আপোনালোকক স্পেচিয়েল খুৱাই নহয়, কম দৌৰা দৌৰি কৰিছে হ'বলা। দিয়া দিয়া দিয়া, সোনকালে দিয়া, মোৰ দেৰি হৈছে। বাবা, হেৰি নহয়, ই ক'ৰবালৈ যাব নেকি? হেৰি, সি বোলে কিবা চাকৰি বিচাৰি যায়, মই একো ধৰিব পৰা নাই, আপুনি নহ'লে এবাৰ সুধিবচোন। বাৰু হ'ব দিয়া, দিয়া দিয়া, খৰ কৰা খৰ কৰা। আজি কিবা বেছি ভেজাল ভেজাল লাগিছে যে। কোৱা কোৱা, যি কোৱা কোৱা। মই পিছে গাখীৰৰ কথা কোৱা নাই। তেনেহ'লে তোমাৰ মনটো আজি ভেজাল ভেজাল লাগিছে? হয় হে, মোৰ মনটো আজি বৰ ভাল নহয়। মই কাজিয়া কৰোঁ বুলি ভয়তে কোৱা নাইতো। বাদ দিয়াহে, আচলতে মোৰ আজি অলপ দেৰি হ'ল। এই ৰাতিপুৱাই এজনী জগা পোৱালি ঢুকালে, বৰ ভাল জাতৰ আছিল। শুনি বৰ বেয়া লাগিল দেই। কিন্তু কি কৰিবা, দুখ কৰিতো লাভ নাই, যি হ'ল হ'লেই। কিবা বেমাৰ আজাৰ আছিল নেকি? নাই, তেনেকুৱা একো নাছিলে। ৰাতিপুৱাৰ পৰা মুজুঙা মাৰি থাকিলে, ডাক্তৰো আনিলোঁ, কিন্তু বচাব নোৱাৰিলোঁহে। দুখ নকৰিবা দিয়া, তুমি কিবা খালানে নাই? নাই, আজি একো নাখাওঁ দিয়া। হেৰি, তোমালোকৰ এজন খুৰা আছে নেকি বাৰু? অঁ, কিয়? কালি লগ পাইছিলোঁ, তোমালোকৰ কথা কৈছিলে। অঁ, তেখেত আমাৰ ঘৰলৈ আহিয়ে থাকে। অঁ, মোক কৈছিলে আহিব চাগে। মানুহজন ভালেই, কিন্তু বুজিলোঁ। হয় দিয়াহে, ৰাতিপুৱাই ইমান গোন্ধ। সেয়া ৰাতিৰে গোন্ধ চাগে। তোমালোকৰ ভাইটিৰ ৰিজাল্টৰ খবৰ ল'ব আহিম বুলি কৈছিলে। বাৰু, সময়খিনি যে উলিয়ালে তেখেতে। আহোঁ দিয়া। অঁ, যোৱা, মোৰো আজি ঢেৰ কাম আছে। অঁ, কোম্পানী এটাত জব এটা ওলাইছে, অকণমান চেষ্টা এটা কৰি চাওঁ বুলি ভাবিছোঁ। হয় নেকি, চাচোন চা। কিন্তু বাবা, তোক মই এটা কথা কওঁ, মানুহৰ কাম কৰাৰ প্ৰবল ইচ্ছা আৰু সততা থাকিলে কিবা নহয় কিবা এটা ৰাস্তা সদায় ওলায়। প্ৰথমতে তোৰ অকণমান কষ্ট হ'ব পাৰে, আৰু তই ডেকা ল'ৰা, তোৰ এইটো ষ্ট্ৰাগল কৰা বয়স। দেউতা, আগতীয়াকৈ চলি থকা এটা ছিষ্টেমক আমি জোৰ কৰি ৰখাব নোৱাৰোঁ। এতিয়াতো ছিষ্টেমে এনেকুৱা হৈছে যে তোমাৰ হাতত যদি পইচা পাতি নাথাকে, তুমি ভাল চাকৰি এটা কৰাৰ কথা বাদেই দিয়া, যিকোনো বস্তু আশাই কৰিব নোৱাৰা। তাৰমানে তোৰ দেউতাৰে তোৰ কাৰণে এসোপা পইচা সাঁচিব নোৱাৰাৰ কাৰণে তই অসন্তুষ্ট? মই কথাটোহে কৈছোঁ। মই মোৰ নিজৰ প্ৰিন্সিপালত চলা মানুহ, মই আন দহজন জানো, তুমি আন দহজন মানুহৰ দৰে নহয়, হ'বও নোৱাৰা। খোৱা হ'লে আজি সাধাৰণ চৰকাৰী চাকৰি এটাৰ বাবে ইমানখিনি কষ্ট কৰিব লগা নহ'লহেঁতেন চাগে। বাবা, মনে মানে থাক। হেৰি, তই মোক কি কমপ্লেইন কৰিছ? নাই নাই কৰা, মই আমাৰ আচল সমস্যাটোহে উদঙাই দিছোঁ।
দেউতা চাহ দিম নেকি? নাই নালাগে। দেউতা কি শুনো, কি কলিনো তই? কিনো ক'লো? ইমান ভালকৈ পাছ কৰাৰ পাছত এতিয়ালৈকে মই যে একো এটা কৰিব পৰা নাই, মই সেই কথাটোহে কৈছো। মনে মনে থাক, দেউতাৰে যে কিছুমান কথা বেয়া পায় তই জাননে নাজান? এইবোৰ কথা ইয়াত কিয় উলিয়াব লাগে? বাবা, কি আঠুলিটো যে নহয়, তাৰ ভেজা ফ্ৰাই হৈছে। কি? দেউতাই আদৰ্শৰ ময়দা গুলি তাত লেটিয়াই লেটিয়াই তাৰ ভৱিষ্যতটো ফ্ৰাই কৰিছে বুলি কৈছে। শ্ৰামী যে সঁচাকৈ পাগল দেই। আৰে আপুনি? মই মানে এফালে গৈছিলো, বুট কৰো কিবা। নহয় মানে ভাইটিৰ ইণ্টাৰভিউ আছে, তেখেতক অলপ খাতনি ধৰিলো। তেখেতক? আবেলি ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে স্যাভলন এন্টিসেপ্টিক লিকুইড, চকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর, আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার, এসে কমাল কে বাল কি সব কহে ও মাই গড। কি হব আৰু, মোৰটো নষ্ট হ'ল। বছৰ লগত আকৌ কাজিয়া লাগিলি নেকি? নাই, ময়দাত লেটিয়াই বৰ বনোৱাৰ দৰে আদৰ্শত লেটিয়াই লেটিয়াই যে আমাৰ ভৱিষ্যতবোৰ বৰ বনাই আছে তাকে মুখৰ পৰা ওলাই গ'ল। ঐ, তই দেউতাক এনেকৈ আঘাত লগাকৈ কিয় কৈছ? কি ক'লো, মই কি ক'লো তাৰ মাথা মুণ্ড জানো তই বুজি পালি? অঁ, দেউতাৰ মনত যে আঘাত লগাকৈ কৈছ সেইটো কিন্তু বুজি পাইছোঁ। হেৰো, দেউতাই আমাৰ কাৰণে ইমান কষ্ট কৰে, তেওঁকনো এনেকৈ আঘাত লগাকৈ ক'ব পাৰনে? হ'ব, এতিয়া লেকচাৰ দি তই মোৰ মূৰটো নষ্ট কৰিব নালাগে। তোৰ মাথাটো কিয় বেয়া হৈছে মোক এবাৰ ভালকৈ বুজাই কচোন। ফালতু কথাবোৰ বকি বৰ কৰি থাকে। পাগল হ'ল নে কিয়? কথাবিলাক ভালকৈ বুজাই নকয়। তাৰ ভেজা ফ্ৰাই হৈছে। কি? দেউতাই আদৰ্শৰ ময়দা গুলি তাত লেটিয়াই লেটিয়াই তাৰ ভৱিষ্যতটো ফ্ৰাই কৰিছে বুলি কৈছে। শ্ৰামী যে সঁচাকৈ পাগল দেই। আৰে, দেউতাই তাক ফাৰ্ষ্ট ক্লাছ ইঞ্জিনিয়াৰ বনালে। ইঞ্জিনিয়াৰিঙত ফাৰ্ষ্ট ক্লাছ পায়ো ঘোষ নিদিয়াৰ কাৰণে তাৰ চাকৰি নহয়। ঘোষ দিবৰ কাৰণে দেউতাৰ ওচৰত পইচা নাই, কালিৰে পৰা সেইখিনি কথাকে কৈ আছে। আজিও চাগে দেউতাৰ লগত কিবা লাগিলে। তই ইণ্টাৰভিউলৈ ওলালি? বজাৰলৈ ওলোৱা নিচিনা লাগিছে নেকি? শ্ৰাম, খং নকৰিবিচোন, এটা ভাল কামলৈ যাবলৈ ওলাইছ। ভাল মুড এটালৈ যাবও পাৰিব লাগিব নহয়। মন ভাল কৰিলে ভগৱানেও সহায় কৰে, বুজিছ? এতিয়া মোৰ ইণ্টাৰভিউটো তোৰ ভগৱানে আহি দিব নেকি? তেনেকৈ নকবিচোন, ইমান ভালকৈ পঢ়া শুনা কৰিছ, ইমান এটা ভাল ৰিজাল্ট কৰিছ, ভগৱানে তোক নিশ্চয় সহায় কৰিব। আৰু মইতো তোৰ হয় মন্দিৰত। হ'ব, তই যি কৰ কৰি থাক, তোৰ লগত এনেকৈ লেকচাৰ পিটি থাকিলে মোৰ দেৰি হ'ব, মই যাওঁ। অল দ্য বেষ্ট। ভগৱানে যেন তোৰ খংটো কমাই ৰাখে আৰু ফটাফট যি প্ৰশ্ন সোধে সৰস্বতীয়ে কণ্ঠত বহি উত্তৰ দিয়া যেন সহায় কৰে। তই আশীৰ্বাদ দিয়েই থাকিবি নে শেষ হ'ব? মোৰ আশীৰ্বাদটো কেতিয়াও শেষ নহয়, তই গৈ থাক, মইতো আশীৰ্বাদ দিয়েই থাকিম। মই মানে এফালে গৈছিলো, বুট কৰো কিবা। নহয় মানে ভাইটিৰ ইণ্টাৰভিউ আছে, তেখেতক অলপ খাতনি ধৰিলো। তেখেতক? মানে ভগৱানক? আৰুনো কি, মোৰ সৈতে তেখেতৰ বহুত ভাল সম্পৰ্ক। ভাল ভাল, তেখেতক কিবা ক'ব লগা থাকিলে তেন্তে তোমাকে ক'ব লাগিব, তোমাৰতো তেখেতৰ লগত ভাল সম্পৰ্ক। আপুনিতো মোক ভগৱানৰ পিয়ে বনাই দিলে। নাই নাই, তোমাৰ কথাৰ পৰাহে কৈছো। ঠিক আছে, কেৰি অন। মৰ্নিং ছাৰ। অ' মৰ্নিং মৰ্নিং। হেৰি, ছাৰে কিবা চিন্তা কৰি আছে নেকি? নাই। গা বেয়া নেকি বাৰু ছাৰ? হে, ঠিকে আছো, কিয়?
ছাৰ চাহকাপ নহয় মানে মোহনকে আনিবলৈ কওঁগৈ। যোৱা কোৱাগে। হেৰি ছাৰ চাহৰ লগত কিবা খাব নেকি? নাই নাই একো নাখাওঁ, খালি চাহে খাম। ছাৰ গেছ চেছৰ প্ৰব্লেম আছে যদি লাল চাহকে দিব কওঁ। হেৰা তুমি প্ৰশ্ন সুধি সুধি চাহ তাহ খাবলৈ মন নোযোৱা কৰি দিবাহি। ঠিক আছে ছাৰ, তেতিয়াহ'লে গাখীৰ চাহকে দিবলৈ কওঁ। যি দিয়া দিয়াগে মুঠতে কোৱাগে যোৱা। কি বুলি ভাবিছে আপোনালোকে, শিক্ষা দিব বুলি ভাবিছে নেকি? দৰকাৰ হ'লে ময়ো কিবা কিবি কৰি দিব পাৰোঁ, এই ৰাজক চিনি পোৱা নাই হ? কোনে ইমান হুলস্থুল কৰি আছে? ছাৰ খবৰ এটা লৈ আহোঁ নি। নালাগে, তুমি গৈ মোহনক ছাৰৰ কথা কোৱাগৈ যোৱা। ঠিক আছে ছাৰ, ছাৰ যাওঁতে এপাক চাই যাম নি। যি কৰা কৰি থকা মুঠতে ইয়াৰ পৰা যোৱা। ঠিক আছে ছাৰ। বাদ দিয়ক হে, বহুত দেখিছোঁ তেনেকুৱা আইডিয়েল পাৰ্চন, এবাৰ আমাৰ লাইনত আহি গ'লে চব চিধা হৈ যাব। এই ৰাজক চিনি পোৱা নাই হ? মই কিন্তু চিনি পোৱা নাই। তই কোন ৰে? নমস্কাৰ, মোৰ নাম দেৱেন। মই তোৰ বাপেক। হেৰা অ, মোৰ দেখোন দেউতা এখন পৃথিৱী নাই। এই মোৰ নাম শুনিলে তোৰ বাপেৰে স্বৰ্গৰ পৰা মূৰ দাঙি চাব। চাইছে চাইছে, অ আপোনাৰ হুলস্থুল শুনি আমাৰ সেই গুৰুদেৱ মানে সত্যৱতাৰেও মূৰ দাঙি চাইছে। তেখেতে আকৌ বৰ ভাল নাপায় মানে হুলস্থুল। হেৰা দেৱে, তুমি একো নজনাকৈ এই কথাবোৰত কিয় সোমাই যায়? এইবোৰ কথাত ভাগ ল'ব দৰকাৰ নাই নহয়। বুজোৱা নহয়, ই মোক কি বুলি ভাবিছে, মই কি ইয়াত লেকচাৰ মাৰিবলৈ আহিছো নেকি? হেৰা মই আকৌ সাবান বন ওচৰ মানুহ আহিছিলো বুলি ভাবিছিলো। ঐ কুত্তা, ৰবা, কি হৈছে কি হৈছে? সিহঁতে কৰিব নোৱাৰা কাম একোৱেই নাই। কি কৰিব, খুব বেছি ট্ৰান্সফাৰ, ৰাস্তাত ধৰি মাৰপিট কৰিব, ইমানেইতো? বৰুৱাদা, সিহঁতৰ বহুত ওপৰলৈকে হাত, ইচ্ছা কৰিলে সিহঁতে সেই সকলোবোৰেই কৰিব পাৰে। মই কি ইয়াত লেকচাৰ মাৰিবলৈ আহিছো নেকি? হেৰা মই আকৌ সাবান বন ওচৰ মানুহ আহিছিলো বুলি ভাবিছিলো। ঐ কুত্তা, ৰবা, কি হৈছে কি হৈছে? এইটো এটা গভৰ্ণমেণ্ট অফিচ হয়, আপুনি মোক চিনি পায়? নাপাওঁ, আৰু পোৱাৰ কোনো প্ৰয়োজন বোধ কৰা নাই। হয় ছাৰ, মই মানে ফটককে হুলস্থুল শুনি। এই চুপ, মই ইয়াত বান্দৰ সাপ চব একেলগে নচুৱাম। ৰাজখোৱা, এখেতক ভালকে বুজাই দিয়ক, এইটো এটা গভৰ্ণমেণ্ট অফিচ হয়, কোনো বজাৰৰ চাৰিআলি বা জংগল নহয়। ছাৰ ঠিক কথাই কৈছে। এই মিষ্টাৰ সত্যবত বৰুৱা, মোৰ নাম ৰাজ হয়, ৰাজ ৰাজ মোৰ নাম, আৰু মোৰ নাম সত্যব্ৰত বৰুৱা, আৰু মোৰ নাম দেৱেন। এই চুপ, এসপ্তাহৰ ভিতৰত মোৰ পাপাৰ কামটো যেনে তেনে হ'ব লাগিব। তোমাৰ নামটো ৰাজ হ'ল বুলিয়ে ইয়াত তোমাৰ দেউতাৰ ৰাজ চলি থকা নাই। বৰুৱাদা অলপ ধৈৰ্য ৰাখকচোন, আৰু ৰাজ তুমি অলপ ধৈৰ্য ধৰা, এখেত বয়সস্থ মানুহ, তোমালোক আজিকালি ডেকা ল'ৰাবোৰৰ বৰ খঙহে, কথা ক'বলৈ ভয়েই লাগে। ৰাজখোৱা, ইয়াত ভয় কৰিবলগীয়া কিটো আছে? আৰু তোমাৰ দেউতাৰ কোনহে? মোৰ ফেচ টু ফেচ কথা, দেৱানন্দ কাকতিৰ, অৰ্থাৎ মোৰ পাপাৰ ইয়াত ফুচি থকা ফাইলটো পাছ হ'ব লাগে। হ'ব হ'ব, বৰুৱাদাই কিবা এটা কৰি দিব নহয়, মই বৰুৱাদাৰ কথা পাতিম নহয়, তুমি খালি উগ্ৰ নহ'বা। কি কথা কৈছে ৰাজখোৱা, সেই ফাইলটোত বহুত অবজেকশ্যন আছে। বৰুৱাদা এওঁ খংটো বৰ বেছি। ৰাজ তুমি এতিয়া যোৱা, মই বৰুৱাদাৰ কথা পাতিম নহয়। মোৰ নাম ৰাজ হয়, মনত থাকে যেন। ময়ো কাৰো ৰমা চকুলৈ ভয় কৰি কাম কৰা মানুহ নহয়। জানো বৰুৱাদা জানো, অলপ ঠাণ্ডা হওকচোন, বলক আপোনাৰ কেবিনেটত বহোগৈ। হেৰা তুমি গিলাচ পানী আনাচোন। ঠিক আছে, আহক। আপোনালোকো মানে, আপোনালোকেনো এইবোৰ মানুহক কিয় পাত্তা দিয়ে? আপুনি কথাবিলাক ভালদৰে বুজা নাই। বুজিবলৈ কিটো আছে, সিহঁতৰ গুণ্ডামিলে ভয় কৰি মই কামটো কৰি দিব লাগে? মই আপোনাক যথেষ্ট ভাল পাওঁ, সন্মান কৰোঁ, সেইকাৰণেহে কৈছোঁ, সিহঁত বৰ সুবিধাৰ মানুহ নহয়। মইতো তাকেই কৈছোঁ, গতিকে অসুবিধাবিলাক কিয় চপাই ল'ব লাগে? নহয় বৰুৱাদা, সিহঁতে কৰিব নোৱাৰা কাম একোৱেই নাই। কি কৰিব, খুব বেছি ট্ৰান্সফাৰ, ৰাস্তাত ধৰি মাৰপিট কৰিব, ইমানেইতো? বৰুৱাদা সিহঁতৰ বহুত ওপৰলৈকে হাত, ইচ্ছা কৰিলে সিহঁতে সেই সকলোবোৰেই কৰিব পাৰে। দেৱানন্দ কাকতিৰ দৰে মানুহবিলাকে দেশত কিয় টপটপাই ফুৰিব পাৰিছে আপুনি জানে? আমাৰ এই আত্মসমৰ্পণৰ কাৰণে। এক্সিডেণ্ট? ক'ত, কেনেকৈ, এতিয়া ক'ত আছ? আৰে হেল্ল' ৰেখা, গুচিয়ে গ'ল নহয়, মই ইয়ালৈ কিয় আহিছোঁ একো গমেই নাপালোঁ।
ইমানকৈ সুধিলোঁ দেৰি হ'ব নেকি, পিছত ক'ম বুলি গুচি গ'ল। তহঁতৰ প্ৰয়োজনবোৰ পূৰাবলৈ দেউতাৰ আকৌ ডাঙৰ অফিচাৰ নহ'ল নহয়। দেউতাতকৈ তলৰ মানুহো বহুত ওপৰলৈ যোৱা দেখিছোঁ। আমাৰ জনহে একেবাৰে ধৰ্ম যুধিষ্ঠি। আই এম ছৰী, মাজে মাজে তাইক লৈ আমি কেতিয়াবা বৰ লাজত পৰোঁ, কেতিয়াবাতো নিজৰ বা বুলি ক'বলৈ লাজ লাগে। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে সেভলন এণ্টিছেপ্টিক লিকুইড, জকি অর নাথিং, এয়ারটেল ইন্ডিয়াজ ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার। এসে কমাল কে বাল কি সব কহে ও মাই গড।